Hello everyone, welcome back to my YouTube channel. Aji natunta dina natunta video anisu aru ajir video tu eta information opote hoy karon agor video tu moi koisilu je ji sokale private company kam koribo interested ase teoluke ahibo pare amar office le aru apply koribo pare aru tar karone registration fees 1500 taka boli koisilu karon 1500 taka tu etu karone lua hoy karon amar company tu choli ase jehetu ami asa service di asu godike tar binimoy amar paisa tu lua jay karon bahut khini kam koribo laga thake কারণ মানুহজনক এটা কোম্পানীত আমি প্লেচমেন্ট যিহেতু দিওঁ গতিকে সেই কোম্পানীটোৰ লগত কণ্টেক্ট থাকে তেওঁলোকৰো গেট পাছ এণ্ট্ৰি পাছ এইখিনি খৰচ থাকে গতিকে সেইখিনি কাৰণে লোৱা যায় গতিকে সেইটো এটা চাৰ্ভিচ চাৰ্জ সৰু এমাউণ্ট হয় আৰু পিছত আপোনালোকে কেতিয়াও দিব নালাগে বেলেগ প্লেচমেণ্ট কোম্পানীবিলাকে কি কয় জবটো হোৱাৰ পিছত 50% লয় আমাৰ তেনেকুৱা একো চাৰ্জেছ নাই খালি প্ৰথমতে এটা সৰু ৰেজিষ্ট্ৰেশ্যন এমাউণ্ট থাকে আৰু সেইটো দিলেই হৈ যায় 1500 টকাহে গতিকে কিছুমানে যদি বেংকত ট্ৰাই কৰিব বিচাৰিছে বেংকতো কৰিব পাৰে আমাৰ কোটক মহিন্দ্ৰা বেংকতো আছে কিন্তু চাৰ্জেছটো 2500 টকা হয় যিহেতু চেলাৰিটো অলপ বেছি হয় বেংকৰ ফেচিলিটি বেছি আছে গতিকে সেই অনুপাতে আমাৰ ইয়াতো চাৰ্জেছটো অকণমান বেছি থাকে বাকীখিনি গোটেইখিনি 1500 টকাই হয় যিকোনো মানে ছিকিউৰিটি গাৰ্ড কৰে পেকেজিং কৰে স্কেনিং কৰে এইবিলাক কামৰ কাৰণে গতিকে আপোনালোকে সেয়াই 1500 টকা দিব লাগিব আৰু ছুপাৰভাইজাৰ পষ্টো আছে ছুপাৰভাইজাৰত 2000 টকা হয় গতিকে যিখিনি ইণ্টাৰেষ্টেড হয় আহিব পাৰে আমাৰ অফিচত অফিচটো হ'ল গুৱাহাটীতে হেঙাবাৰীত হয় গতিকে যিসকলে আহিব বিচাৰে আহিব পাৰে কিন্তু এইটো মোক নুসুধিব যে পইচা কিয় দিম মানে চাকৰিৰ কাৰণে আমাৰ চৰকাৰী চাকৰি নহয় যে বিনিময় একে পইচা চইচা নল'ম আৰু মানে আপোনাক চাকৰি দি দিম কোম্পানীৰ কাম হয় যিহেতু আমিও সেনেকৈয়ে চলি আছোঁ গতিকে যিসকলে ইণ্টাৰেষ্টেড হয় তেনেকৈ তেওঁলোকে দিব পাৰে আৰু এটা কাম কৰিব পাৰে গতিকে ওৱান টাইম ইনভেষ্টমেণ্ট বুলিয়ে ধৰি লওক বিজনেছ এটা কৰিবৰ কাৰণেও পইচা লাগে এনেকৈ সৰু চাকৰি এটা কৰিবৰ কাৰণেও যদি দিব বিচাৰে দিব পাৰে আৰু মই সিমান ক'বলগীয়া নাই যিসকলে বেয়া পায় নিজে বিচাৰি ল'ব যদি ইণ্টাৰেষ্টেড আছে নিজে বিচাৰি লওক সেইটোও বেয়া নহয় কাৰণ কিছুমানে ডাইৰেক্ট কোম্পানী ৰিকুইট কৰে অফিচত গৈ পেলাই আপুনি জবটো পাই যাব পাৰে সেইবিলাকতো যাব পাৰে আৰু নহ'লে আমাৰ থ্ৰুৱেদিও ল'ব পাৰে গুৱাহাটী নাৰেংগী পামনি মানে মেটুপ ছাইডত আছে আমাৰ জববিলাক যিহেতু ইণ্ডাষ্ট্ৰিয়েল এৰিয়াত আমাৰ জবটো দিয়া যায় গতিকে আপোনালোকে আহি পেলাই কৰিব পাৰে কোম্পানীৰ কাম 8 ঘণ্টা 12 ঘণ্টা ডিউটি থাকে চেলাৰিটো সেই বছৰমতে তো 8 ঘণ্টা ডিউটিত আপোনালোকে পাব চেলাৰিটো 11,000 পৰা 12,000 13,000 এনেকুৱাকৈ আৰু যদিহে 12 ঘণ্টা ডিউটি কৰিব বিচাৰে তেতিয়াহ'লে চেলাৰিটো বেছি থাকিব গতিকে 15,000 16,000 18,000 এনেকুৱাকৈ থাকে বেলেগ বেলেগ কোম্পানীৰ বেলেগ বেলেগ ৰিকুৱাৰমেণ্ট থাকে গতিকে যদিহে ল'ব বিচাৰে তেতিয়াহ'লে কৰিব পাৰে মই সেইটো সুবিধা দিছোঁ আপোনালোকক যদি কোনোবাই ল'ব বিচাৰে ল'ব পাৰে আৰু যদি কৰিব নিবিচাৰে নকৰিলে হ'লে এনেকুৱা কোনো কথা নাই মানে গতিকে এয়াই আছিল আজিৰ মোৰ ভিডিঅ'টো আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে বুলি আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব